নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ৰাজ্যৰ প্ৰচণ্ড গৰমৰ বাবে এজনৰ মৃত্যু কাছাৰৰ কালাইনৰ উৎকট গৰমৰ হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু খাবলৈ এজন শিক্ষকে কাছাৰত বৃহস্পতিবাৰে তাপমাত্ৰা স্পষ্ট কৰিলে 36 ডিগ্ৰী চেলচিয়াছ গ্ৰীষ্মৰ প্ৰবাহৰ বাবে অব্যাহত সাধাৰণ জনজীৱন মহানগৰ দিছপুৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জনতা ভৱনৰ সন্মুখত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহ বাহিনী নদীৰ পাৰত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি মৃত লোকজনক মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে বৰপেটাত খিলঞ্জীয়াক আক্ৰমণৰ ঘটনাত সাতজনক গ্ৰেপ্তাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্দেশৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সাতজনক মঙলবাৰে এটা সৰু ঘটনা কেন্দ্ৰ কৰি একাংশ সংখ্যালঘু লোকে বামুণবৰী গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকক দলবদ্ধভাৱে আক্ৰমণ কৰিছিল মৃত কটলাতাৰীৰ লোকেজন ক্ৰমে জাকিৰ খান আটোৱাৰ আলী ইনজামুল হক জয়নাল আবিদিন নূৰ মহম্মদ আব্দুল গনি মিয়া আৰু চাহাব আলী ঘটনাত গুৰুতৰভাৱে আহত হৈছিল চাৰিজন নগাঁও ডিউকেয়াৰ নাৰ্ছিং হোমত উত্তপ্ত পৰিস্থিতি ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি মৃত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মৃত লোকজন ফজলুল হক ৰোগীক আই চিউত এৰি ডক্টৰ আৰিফুল হকে গুৱাহাটীলৈ আই পি এলৰ খেল চাবলৈ যোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ ডক্টৰ আৰিফুল হকক গ্ৰেপ্তাৰ দাবী ৰোগীৰ আত্মীয়ৰ চিপাঝাৰ বামুণঝাৰত লজ্জাজনক ঘটনা অন্য সৰ্বতাৰ লগত বিহু উদযাপন কৰাৰ বাবে এঘূৰীয়া কৰা হৈছে প্ৰায় 20টা পৰিয়ালক এঘূৰীয়া কৰা পৰিয়ালক 10,000 টকাকৈ জৰিমনা প্ৰায় 6টা সম্প্ৰদায়ৰ বামুণঝাৰ ৰংঢালী বিহু মহিলা সমিতিয়ে উদযাপন কৰাৰ বিহুত সহযোগ কৰাৰ বাবে বিভাজন নাথ সম্প্ৰদায়ৰ মাজত ভূ মাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষী ব্যাপক অভিযান উন্মাদি থানা ৰুজু হৈছে এটা গোচৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা মাটিৰ দালালক ভিতৰত দালালটো যোগেশ্বৰ নাথ চি পি আই আমৰ ৰাজনৈতিক দলৰ 12 লেচা ভূমি দখল কৰিছিল দালালটোৱে ৰাজ্যত হাইটেক প্ৰবঞ্চকৰ ভয়ংকৰ জাল এ আইৰ সহায়ত সন্তানৰ অবিকল মাত উলিয়াই অভিভাৱকলৈ ফোন কৰে প্ৰবঞ্চকে প্ৰবঞ্চকৰ পৰা কথা ৰক্ষা পৰিছে নিশা পুদ্দাৰ নামৰ গুৱাহাটীৰ মহিলা অধিবক্তা গহপুৰৰ চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ হেলেম চাহ বাগিচাৰ পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত বহিল শ শ শ্ৰমিক প্ৰতিবাদকাৰীসকলে বাগিচা পৰিচালকক প্ৰদান কৰিছে বিভিন্ন সমস্যাৰ দাবী সম্বলিত স্মাৰকপত্ৰ মৰাণৰ বৃদ্ধি হৈছে গৰু চুৰি ঘটনা বিলাসী স্কৰ্পিঅ' বাহনত সৰবৰাহ কৰিছে চোৰাং গৰু চি চি কেমেৰাত বন্দী হৈছে তিলৈজাম চাহ বাগিচা তিনিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাঞ্চল্যকৰ দৃশ্য কাজিৰঙাৰ গড় হত্যাৰ সন্দৰ্ভত অসম আৰক্ষী আৰু বন বিভাগৰ চিন্তন বৈঠক কহৰাত অনুষ্ঠিত বৈঠকত গড় হত্যাৰ প্ৰতিৰোধী পৰিকল্পনা সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হয় বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমত সিঙৰ উপস্থিতিত এই বৈঠক বিলাসীপুৰত সামৰিক মৰ্যাদাৰে সম্পন্ন অসম আৰক্ষীৰ জোৱান মিণ্টু ৰায়ৰ শেষকৃত্য নিৰ্বাচনী কৰ্তব্যৰ বাবে বিহাৰলৈ যোৱা জোৱানজনে গংগা নৈত পৰি মৃত্যু খাবলৈ গুৱাহাটী মহানগৰীত দিশহাৰা এগৰাকী মহিলা পুত্ৰ হত্যাৰ গোচৰত কাৰাবন্দী মহিলাগৰাকীৰ স্বামী আনফালে মহিলাগৰাকীক ঘৰ এৰিবলৈ ভাবুকিয়ে মালিকৰ পুত্ৰৰ ন্যায় বিচাৰিও সুফল পোৱা নাই মহিলাগৰাকী ভৱানীপুৰ কাণ্ডক লৈ আইনগত ব্যৱস্থা ল'ব ব্ৰাহ্মণ সমাজে মুখ্যমন্ত্ৰীৰ কাষ চাপিব ব্ৰাহ্মণ সমাজ বুধবাৰে বজালীৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত বাছনি পৰীক্ষা তালাচীৰ নামত খুলি দিয়া হৈছে এজন ব্ৰাহ্মণ ছাত্ৰৰ লগত ভৱানীপুৰ কাণ্ডক লৈ পাটাচাৰ কুচি আৰক্ষী থানাত এজাহাৰ অখিল ভাৰত ফ্ৰণ্ট ব্ৰহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিয়ে দাখিল কৰিছে এজাহাৰ ভৱানীপুৰ আঞ্চলিক কলেজৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মানৱ চক্ৰৱৰ্তীৰ বিৰুদ্ধে এজাহাৰ দাখিল কাছাৰ উদ্ধাৰ বন্ধ থালি গ্ৰামত ডকাইতি বন্দুকধাৰী ছজনীয়া ডকাইতৰ দলে এটা বাসগৃহত প্ৰৱেশ কৰি লুটি নিলে নগদ 25,000 টকাসহ কেইবা লাখ টকাৰ সোণৰ আ অলংকাৰ অভিজিৎ পাল নামৰ ব্যৱসায়ী ঘৰত এই ডকাইতি মহানগৰীৰ জালনোটসহ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ হাতীগাঁৱৰ পুবেৰুণ পথৰ পৰা এছ টি এফে অভিযান চলাইছে উদ্ধাৰ কৰিছে 1,85,500 টকাৰ জালনোট ধৃত সৰবৰাহকাৰীটো চাজাৰুল ৰেল যাত্ৰাত বৃদ্ধি অপৰাধজনিত ঘটনাৰ হাৰ একেটা বছৰতে 10,000 চুৰি গোচৰৰে চিন্তাত পেলাইছে ৰেল আৰক্ষী গুৱাহাটী ৰেল ষ্টেচনত গুহাৰি বিতৰণ কৰি সজাগতা বৃদ্ধিৰ চেষ্টা উত্তৰ পূব সীমান্ত ৰেলৱে অসম চিকিৎসা মহাবিদ্যালয়ত দালাল ৰাজ চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলৰে ব্যক্তিগত লেবৰেটৰীলৈ প্ৰেৰণ দালাল চক্ৰৰ কথা সামাজিক মাধ্যমত ফাদিল কৰিলে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপ বৰষুণৰ বাবে শোণিতপুৰৰ বৰচলাৰ ভঙা মন্দিৰ চৌহদত হোমযজ্ঞ খৰাঙৰ কপালত পৰিছে বৰচলা অঞ্চলৰ প্ৰায় 200ৰ অধিক ক্ষুদ্ৰ চাহ খেতিয়ক বিঘাই বিঘাই নষ্ট হৈছে চাহ খেতি কলগাছিয়াৰ বালিকুৰি এন চি গাঁৱত শোকাভয় দুৰ্ঘটনাত ট্ৰেক্টৰৰ ভিতৰত সোমাই মৃত্যু কণমানি ছাত্ৰী মাকৈ ভাঙিবলৈ অহা ট্ৰেক্টৰত নেটৰ লগত মিৰিয়াই ট্ৰেক্টৰৰ ভিতৰত সোমাই গৈ থিতাতে মৃত্যু হয় তাছমিনা খাতুন নামৰ 10 বছৰীয়া ছাত্ৰীগৰাকীৰ দুধ নৈত গৰু চুৰি কৰিবলৈ আহি মৃত্যু গৰু চোৰৰ ধূপ ধৰাৰ অম্বুক হাকুজুলি গাঁৱত এই চুৰিকাণ্ডত চাৰি চোৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে
তীব্র জলসংকটৰ মহানগৰবাসী মহানগৰ আধাতকৈ বেছি মানুহে পানী যোগান আঁচনিৰ পানী পোৱা নাই পানী ক্ৰয় কৰি দৈনন্দিন জীৱন অতিবাহিত কৰিছে অধিকাংশ মহানগৰবাসীয়ে পানী যোগানৰ বিপৰীতে পথৰ কাষত বৃহৎ গাঁত খান্দি মৰণ ফাণ্ড পাতিছে জাইকাই জলসংকটৰ দিশপুৰবাসী পানীৰ বাবে হাহাকাৰ অৱস্থা গণেশগুৰি জটিয়া কছাৰী বস্তি আৰু নৰকাসুৰ পাহাৰকে ধৰি গুৱাহাটী পৌৰ নিগমৰ 40 নম্বৰ ৱাৰ্ডৰ বাসিন্দাৰ পৰিষদ পবিতা ডেকাৰ মতে জলসংকটত ভুগিছে দিশপুৰ অঞ্চলৰ 22,000ৰো অধিক পৰিয়াল সামগুৰিৰ কাৱৈমাৰীত ভয়ংকৰ দুৰ্ঘটনা নিহত এজন আহত আন এজন উদণ্ড বাইক চালকে মহতিয়ালে চাইকেল আৰোহী কিতাতে নিহত হল চাইকেল আৰোহী জাকিৰ হুছেইন কলিয়াবৰ হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ পুনৰ বন্য হস্তীৰ আক্ৰমণত নিহত হৈছে যতীন্দ্ৰ মণ্ডল নামৰ এজন প্ৰাতঃ ভ্ৰমণলৈ যোৱাৰ সময়তে হাতী আক্ৰমণ কৰে লোকজনক কলিয়াবৰ মুহকুমাৰ টুকবি জাৰণিত এই ঘটনা নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দেওপাহাৰত বন্য হস্তীৰ ট্ৰাক ৰাজপথতে বন্য হস্তী অতৰ্কিতে আক্ৰমণ কৰে প্ৰবীণ তাঁতী নামৰ এজনক হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত লোকজন বন বিভাগে চিকিৎসালয়ত ভৰ্তি কৰে লোকজনক কলিয়াবৰত বন্য হস্তীৰ উপদ্ৰৱত প্ৰস্তমান গঞা জখলা বন্ধাত কণমানীসহ কথম বিৰক্ষাতি পৰিয়াল বন্য হস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে পৰিয়ালটোৰ ঘৰ দুৱাৰ ভাষগৃহ ভাঙি পেলোৱাৰ পিছতে দিশহাৰা হৈ পৰিছে দৰিদ্ৰ পৰিয়ালটো ক্ষেত্ৰীয় আৰক্ষীৰ চেলেঞ্জ চুৰৰ থানাৰ পৰা মাত্ৰ 1500 মিটাৰ আঁতৰত থকা বিদ্যানগৰৰ চুৰিকাণ্ড ঘটনাৰ সময়ত ঘৰত নাছিল গৃহস্থ চুৰে খিৰিকীৰ গ্ৰিল কাটি লুটি নিলে লেপটপ পুনৰ আ অলংকাৰকে ধৰি নগদ ধন খৰাঙৰ কবলত মংগলদৈ কৃষক বৰষুণ নোহোৱাৰ বাবে মংগলদৈ বৃহত্তৰ ডাকচকী বৃহৎ পথাৰখন এতিয়া হৈ পৰিছে শুকান পানীৰ অভাৱৰ বাবে এতিয়ালৈকে পথাৰত খেতি কৰিব পৰা নাই কৃষকসকলে উৎকট গৰমে ৰাজ্যবাসীক জলাকলা খোৱাৰ লগতে সমস্যাত পেলাইছে কাজিৰঙাৰ বন্যপ্ৰাণী জেঠৰ প্ৰখৰ ৰ'দত ক্ৰমান্বয়ে শুকাইছে কাজিৰঙাৰ নৈ বিল উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ খাদ্যৰ সন্ধান এৰি এতিয়া নৈ বিলৰ পানীত জিৰণি লৈছে বন্যপ্ৰাণীসমূহে বঙাইগাঁও জিলাৰ বৈতামাৰী চুৰৰ সন্ত্ৰাস শালবাৰী বাখৰা পাৰাত দুঘৰত চুৰে চলালে চাফাই অভিযান লুটি নিলে নগদ ধনসহ সোণৰ অলংকাৰ সুধীৰ চৰকাৰ আৰু প্ৰদীপ চৰকাৰ নামৰ লোক দুজনৰ ঘৰত চুৰিকাণ্ড বাক্সাৰ বুনবাৰীত ৰাইজৰ ৰোষত পৰিল যুৱকৰ বিৰুদ্ধে এটি সন্তানৰ মাতৃৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলাৰ অভিযোগ হিন্দু মহিলাৰ লগ কৰিবলৈ আহোঁতে ৰাইজে হাতে লোটে ধৰালে বজালি জিলাৰ মানিকপুৰ ইছলাম আলীক শিৱসাগৰ আৰক্ষীৰ জালত পৰিছে মৌ চোৰ শিৱসাগৰ হলি নেম স্কুলৰ সমীপৰ পৰা আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত টুলটুল দুৱৰীক 1 এপ্ৰিলত শিৱসাগৰ কাঠপৰাৰ মৌ খুঁটিৰ পৰা চুৰি হৈছিল মৌ যোৱা 11 নৱেম্বৰতো টুলটুলি দুৱৰীক গ্ৰেপ্তাৰ হৈছিল শিৱসাগৰ কেইবা ঠাইতো ডেংগীৰ আতংক জিলাখনত ডেংগীত আক্ৰান্ত হৈছে 4জন ডেংগীৰ সমানে আতংক নমাইছে মেলেৰিয়াই আক্ৰান্ত হৈছে 2জন শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে এই তথ্য সদৰি কৰিছে ভূত বাংলাত পৰিণত হৈছে নগাঁও জিলাৰ ৰাইডঙীয়া আই ভেটি স্থিত পশুপালন স্বাস্থ্য উপকেন্দ্ৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ 1.5 বছৰৰ পিছতো চিকিৎসালয়খনত আজি পৰ্যন্ত উপস্থিত নহ'ল চিকিৎসাকৰ্মী গহপুৰত শুকাইছে প্ৰতীক্ষণ নদী তলি উদং হৈ পৰিছে বাৰিষা কালত সংহাৰ চলোৱা চত্ৰক নৈ অৰুণাচলৰ পৰা বৈ অহা নদীয়ে এই সময়ছোৱাতে পানী ওফন্দি পেলাই উঠিছে যদিও বৰ্তমান চত্ৰঙৰ বক্ষস্থলত নাই এইটো পিয় পানী কাজিৰঙাৰ ৰাজপথত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিলে এখন নৈশ বাছ কাজিৰঙাৰ কহৰা পেট্ৰল পাম্পৰ সমীপত দুৰ্ঘটনা আহত হৈছে কেইবাজনো যাত্ৰী তেজপুৰৰ পৰা তিনিচুকীয়ালৈ গৈ আছিল বাছখন বেংগালুৰুত সন্ধানহীন তিতাবৰ যুৱক কামৰ সন্ধানত বেংগালুৰুলৈ যোৱাৰ পথত নিখোজ সন্ধানহীন যুৱকজন বৰহোলাৰ বুলবুল বুঢ়াগোহাঁই তেলেংগানাৰ বিজয়ৱাড়া ৰেল ষ্টেচনৰ পৰা সন্ধানহীন হৈছে যুৱকজন ৰঙিয়া সমীপৰ বৰাজুলৰ পৰা সন্ধানহীন হৈছে এগৰাকী মহিলা বিগত 16 দিন ধৰি চফুৰজান বেগম নামৰ মহিলাগৰাকী সন্ধানহীন 1 মে'ত চফুৰজান নিৰ্দিষ্ট হোৱা স্বামী নায়েফ আলী আৰু আত্মীয় বিচাৰ খোচাৰ কৰিছিল যদিও আজিও সন্ধান নোলাল মহানগৰীৰ দক্ষিণগাঁৱত 8টি শিশু শ্ৰমিক উদ্ধাৰ পৰঠা ফেক্টৰীত কৰ্মৰত আছিল শিশু শ্ৰমিককেইজন আতাউৰ ৰহমান আৰু চাইফুল আলীৰ পৰঠা ফেক্টৰীত এই কৰ্মৰত আছিল শ্ৰমিককেইজন সম্প্ৰতি ভগদত্তপুৰ আৰক্ষীয়ে চকীত ৰখা হৈছে 8 উদ্ধাৰকাৰী শিশুক তিনিচুকীয়াৰ উদণ্ড গাড়ী চালকৰ সন্ত্ৰাস ৰেলৰ ট্ৰেকত এছ ইউ ভি বাহনেৰে ষ্টাণ্ট কৰিলে উদণ্ড চালকে তিনিচুকীয়াৰ মাকুম ৰোডৰ এফ চি আই গুদামৰ ৰেলৱে ট্ৰেকত এই ঘটনা চি চি কেমেৰাত বন্দী হৈছে উদণ্ড চালকৰ ষ্টাণ্টৰ দৃশ্য তিনিচুকীয়াৰ উদণ্ড গাড়ী চালকক জেৰা আৰক্ষীয়ে অৰুণাচলৰ পঞ্জীয়নভুক্ত আছিল বাহনখন বাহনলৈ দুৰ্বৃত্তৰ শিলগুটি নিক্ষেপ কৰাৰ বাবে ৰেলৱে ট্ৰেকেৰে চলোৱা বুলি মন্তব্য কৰিছে চালকজনে ভোজাই জলসিঞ্চন আঁচনিৰ নামত প্ৰশাসন দুবছৰ ধৰি পৰিত্যক্ত হৈ আছে নীলবাগান বজাৰৰ মাজেৰে যোৱা জলসিঞ্চন বিভাগৰ এটি নলা বিগত কৃষকৰ পথাৰত পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা নলাটো বৰ্তমানো মেৰামতি নকৰিলে কৰ্তৃপক্ষই হজলৈ অসমৰ প্ৰথমটো হজ যাত্ৰীৰ দল প্ৰথমটো দলত আছে 324গৰাকী যাত্ৰী পুৱাই বৰঝাৰ বিমানবন্দৰৰ পৰা বিমানযোগে মক্কা অভিমুখে ৰাওনা হ'ল দলটো এইবাৰ উত্তৰ পূবৰ পৰা যাব 3708গৰাকী হজ যাত্ৰী
বজালি হৰুপেটাত সুৰে চলালে লুটপাট গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰা সুৰে হৰুপেটাৰ বন্দীখয়া ব্ৰজেন দাসৰ ঘৰত এই চুৰিকাণ্ড সমগ্ৰ দৃশ্য বন্দী হল চিচি কেমেৰাত ধেমাজি চৌখামত বনৰী হাতীক লৈ আতংক বিগত তিনিদিন ধৰি ধেমাজি জিলাৰ বিভিন্ন জনবসতি অঞ্চলত বনৰী হাতীয়ে চলাইছে উপদ্ৰৱ দৈনিক নতুন স্থানত অৱস্থান কৰিছে হাতীটোৱে শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ বিভিন্ন স্থানত ভয়ংকৰ খৰাং বৰষুণ নোহোৱাৰ বাবে কৃষি কাৰ্য কৰাত বাধাৰ সন্মুখীন হৈছে কৃষকসকল অসম চৰকাৰৰ জলসিঞ্চন আঁচনি থকাৰ পিছতো পাঁচনৈ গাঁৱৰ কৃষকৰ পথাৰত পানী যোগান ধৰিব পৰা হোৱা নাই করিমগঞ্জত গড়কাপ্তানি পথৰ দুৰৱস্থা বিগত প্ৰায় পাঁচ বছৰে জৰাজীৰ্ণ অৱস্থাত আছে করিমগঞ্জ চহৰ সংলগ্ন লংগাই চান্দখানি গড়কাপ্তানি পথ যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিছে ৰাইজে গোৱালপাৰা ৰংজুলিৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ আতংক জিলাখনৰ ৰংজুলি ধুনুভাঙা অঞ্চলত জাকে জাকে বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ যান বাহনৰ চলাচলৰ মাজতে বন্যহস্তীয়ে অতিক্ৰম কৰিলে পথ ধানৰ উন্নত জাতৰ বীজৰ নামত কৃষকক প্ৰবঞ্চনা তেজপুৰৰ ভৰলি পথাৰকে ধৰি বৃহত্তৰ এক অঞ্চলৰ কৃষিপথাৰত এতিয়া ধানৰ পৰিৱৰ্তে ওলাইছে মোনে মোনে পতা নসহায় কৃষক ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই কৃষি বিভাগৰ বিধায়ক মৃণাল শইকীয়াক প্ৰত্যাহ্বান মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নলবাৰী সমষ্টিত 25% মুছলমান ভোট থকাৰ পিছতো 1.5 লাখ ভোটত মিত্ৰজোঁটৰ প্ৰাৰ্থী লীডত থাকিব বুলি মন্তব্য জয়ন্তৰ 6-7% মুছলমান ভোট থকা খুমটাইত বিজেপিয়ে 1.5 লাখ ভোটত লীড ল'বনে বুলি প্ৰত্যাহ্বান মন্ত্ৰী জনায় বিধায়ক মৃণাল শইকীয়াৰ বিৰুদ্ধে দলীয় ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে বিধায়ক পৰমানন্দ ৰাজবংশীয়ে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক লৈ সামাজিক মাধ্যমত বিধায়ক মৃণাল শইকীয়াৰ পোষ্ট সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক পৰমানন্দ ৰাজবংশীৰ ন পুৰণিৰ বিপৰীতে বিজেপিৰ এতিয়া ক্ষমতা কেন্দ্ৰিক বিষয়হে জড়িত বুলি মন্তব্য বিধায়কজনৰ ক্ষমতা নোপোৱাৰ বাবে একাংশ দল বিৰুদ্ধে মন্তব্য কৰা বুলি অভিযোগ বিধায়ক পৰমানন্দৰ এনে কথা বতৰাই দলক ক্ষতি কৰিব বুলি মন্তব্য কৰিছে ৰাজবংশীয়ে বিষয়টো সন্দৰ্ভত মৃণাল শইকীয়াৰ সৈতে কথা পাতিব বুলিও তেওঁ উল্লেখ কৰিছে বিজেপি দলীয় সংঘাত নাই বুলি দাবী দিগন্ত কলিতাৰ মৃণাল শইকীয়া আৰু জয়ন্ত মল্লৰ মাজত হোৱা সংঘাতক ককাই ভাই আৰু কাজিয়া আখ্যা বিধায়কজনৰ মুখ্যমন্ত্ৰীলৈ বিধায়ক মৃণাল শইকীয়াৰ আৰ্জিক লৈ এই প্ৰতিক্ৰিয়া বিধায়ক দিগন্ত কলিতাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে মৃণাল শইকীয়াই প্ৰকাশ কৰা ক্ষোভক লৈ মৌন মন্ত্ৰী পীয়ুষ হাজৰিকা দলীয় কথা দলৰ ভিতৰতে আলোচনা কৰাৰ পক্ষপাতি মন্ত্ৰীগৰাকী চি ই এম গোকুল বৰ্মন কাণ্ডৰ প্ৰমাণ পালে ব্যৱস্থা লোৱাৰ কথা ঘোষণা মন্ত্ৰী পীয়ুষৰ বিজেপিৰ দলীয় ক্ষোভক লৈ তীৰ্যক মন্তব্য ভূপেন বৰাৰ কংগ্ৰেছৰ কুকুৰ শিয়ালবোৰকহে বিজেপিয়ে গামোচা পিন্ধাই নিছে ক্ষমতা আৰু ধনৰ বাবেহে বিজেপিত মানুহ গোট খোৱা বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এ আই ডি এফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰলৈ কাৰণ দৰ্শোৱাৰ জাননী পাঁচদিনৰ ভিতৰত জাননী উত্তৰ দিব লাগিব দুই বিধায়কে দুই বিধায়কক নিলম্বনৰ যুঁজ আৰম্ভ কৰিছে দলটোৱে লোকসভা নিৰ্বাচনত অসমত বিজেপিৰ 11খন আসন নিশ্চিত বুলি দাবী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ যোৰহাটত দাবী জয় দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে নগাঁও কৰিমগঞ্জতো বিজেপিৰ জয়ৰ সম্ভাৱনা থকা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰা ভূপেন বৰা প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া থৰকাচুটি হেৰুওৱা বুলি কটাক্ষ ভূপেন বৰাৰ এ ইউ ডি এফৰ কথা পাতি লাভ নাই বুলি এতিয়া তেওঁ উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ জনপুৰ প্ৰতাপগড় আজমগড় আৰু ভাদোহীত নিৰ্বাচনী প্ৰচাৰ সভা 20 মে'ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি ওড়িশাৰ 4টা স্থানত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা ঝাৰচুগুড়া জিলাত প্ৰথমখন নিৰ্বাচনী সভা সুন্দৰগড় জিলা দ্বিতীয় বৰাগাঁও জিলাতো তৃতীয়খন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী চি এ এ আঁতৰাবলৈ এতিয়ালৈকে কোনো জন্মই হোৱা নাই উত্তৰ প্ৰদেশৰ আজমগড়ত নিৰ্বাচনী সভাত ভাষণ দিয়েই কঠোৰবাণী প্ৰধানমন্ত্ৰী মোদীৰ কংগ্ৰেছ আৰু সমাজবাদী দলক সমালোচনা কৰি এই মন্তব্য প্ৰধানমন্ত্ৰীৰ ভাৰতীয় নাগৰিকত্ব লাভ কৰিলে দিল্লীৰ আদৰ্শ নগৰত বসবাস কৰা পাকিস্তানৰ হিন্দু শৰণাৰ্থীয়ে কাৰ জৰিয়তে নাগৰিকত্ব লাভ কৰাৰ পিছতে প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীক ধন্যবাদ হিন্দু শৰণাৰ্থীৰ প্ৰচণ্ড গৰমৰ পৰা সকাহ পালে কেৰালাৰ তিৰুৱন্তপুৰমবাসীয়ে তিৰুৱন্তপুৰমত প্ৰবল বৃষ্টিপাত প্ৰবল বৃষ্টিপাতৰ বাবে ঠায়ে ঠায়ে কৃত্ৰিম বানৰ সৃষ্টি হৈছে উৎকট গৰমৰ পৰা ৰেহাই পালে হায়দৰাবাদবাসীয়ে ধাৰাষাৰ বৰষুণে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ দিলে হায়দৰাবাদবাসী ন্যায়ালয়ৰ অনুমতিবিহীনভাৱে ই ডি এ গ্ৰেপ্তাৰ কৰিব নোৱাৰিব কোনো অভিযুক্ত গৃহৰ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান ই ডি এ জিম্মাত ল'বলৈ ন্যায়ালয়ত কৰিব লাগিব আবেদন পি এম এল এ আইনৰ 19 নম্বৰ ধাৰা মতে ই ডি এ সঘনে গ্ৰেপ্তাৰ কৰিছে ধন লেনদেনৰ জড়িত অভিযুক্ত অৰুণাচলত বিউটি পাৰ্লাৰৰ নামত দেহ ব্যৱসায় ঘটনা 8জন চৰকাৰী বিষয়াকে ধৰি 21জন লোকক গ্ৰেপ্তাৰ আৰক্ষীয়ে সৰবৰাহকাৰী কবলৰ পৰা 5গৰাকী নাবালিকা ছোৱালীক উদ্ধাৰ কৰিছে বিগত 10 দিন ধৰি অসমৰ ধেমাজি ওদালগুৰি আৰু চিম্পুত অব্যাহত আছিল আৰক্ষীৰ অভিযান চিম্পুৰ টেচি ৰীণা ওৰফে অনিয়া আৰু জামলু টাগুঙৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছিল এটা দেহ ব্যৱসায়ৰ ঘাটি ইটানগৰ আৰক্ষী অধীক্ষক ৰোহিত ৰাজবীৰ সিঙে কথা নিশ্চিত কৰিছে
পরিয়ালক চাকরি প্রলোভন দেখায় ভুক্তভোগীক দেহ ব্যবসায় নিয়োজিত করে চক্রতে ঘটনা সন্দর্ভত ইটানগর মহিলা থানার রুজু গোচর উদ্ধার করা নাবালিকা কেগৰাকীক আশ্রয় গৃহলৈ প্রেরণ করা হয়েছে বিগত দশ দিনত প্রায় একুশটা দালাল আর সরবরাহকারী গ্রেপ্তার করা হয়েছে শীঘ্ৰে আগৰতলা আৰু বাংলাদেশৰ আখৌৰাৰ মাজত দৈনিক চলিব ৰেল ভাৰত আৰু বাংলাদেশৰ ৰেল বিভাগৰ বিষয়াই পৰিদৰ্শন কৰিলে আগৰতলা আখৌৰা ৰেলপথ ৰেলপথ পৰিদৰ্শনৰ সময়ত উপস্থিত আছিল উত্তৰ পূব সীমান্ত ৰেলৱে আৰু ৰেলৱে বৰ্ডৰ বিষয়াসকল তামিলনাডুৰ মাদুৰান্ত কামত ভয়ংকৰ দুৰ্ঘটনা যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ সংঘৰ্ষত থিতাতে মৃত্যু চাৰিজনৰ দুৰ্ঘটনাত পোন্ধৰজনৰ অধিক যাত্ৰী আহত ট্ৰাকখনক অভাৰটেক কৰিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে আহতসকলক চেংগালপট্টু চৰকাৰী হস্পিটেলত ভৰ্তি ক্ৰমাৎ অশান্ত হৈছে ফ্ৰান্স হিংসাত্মক প্ৰতিবাদে ভয়ংকৰ ৰূপ লৈছে নিউ কেলিডোনিয়াত ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা বিতৰ্কিত সাংবিধানিক পৰিৱৰ্তনক লৈ সাব্যস্ত কৰা প্ৰতিবাদী হিংসাত এতিয়ালৈকে চাৰিজনকৈ লোকৰ মৃত্যু হৈছে বেগী বলাৰ বিচাৰি অসমৰ বিভিন্ন প্ৰান্তত অসম ক্ৰিকেট সন্থাৰ পদক্ষেপ অসমৰ পাঁচটা বিশেষ অঞ্চলত চলিত বৰ্ষৰ বিভিন্ন শিতানত প্ৰতিভাসম্পন্ন বেগী বলাৰ নিৰ্বাচন কৰিবলৈ এক বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে সুনীল ছেত্ৰীৰ অৱসৰ ঘোষণা আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিলে সুনীল ছেত্ৰীয়ে ছয় জুনত কলকাতাত কুৱেটৰ বিৰুদ্ধে ফিফা বিশ্বকাপৰ কোৱালিফাইং মেচত অংশগ্ৰহণৰ পিছতে অৱসৰ ঘোষণা ভাৰতীয় ফুটবল আইকন সুনীল ছেত্ৰী চলিত আই পি এলত ক্ৰমাগতভাৱে চাৰিখনকৈ মেচত পৰাস্ত ৰাজস্থান ৰয়েলছ বুধবাৰে হোম গ্ৰাউণ্ড অসম ক্ৰিকেট সন্থাৰ ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ শোচনীয় পৰাজয় ৰাজস্থানৰ বিৰুদ্ধে পাঁচ উইকেটত জয় হয় পঞ্জাব কিংছ ৰাজস্থানৰ হৈ 36টা বলত ৰিয়ান পৰাগে সংগ্ৰহ কৰে 48 ৰাণ শক্তিপীঠ কামাখ্যাত পঞ্জাব কিংছৰ খেলুৱৈ বৰ্ষাপাৰা ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে জয় সাব্যস্ত কৰাৰ পিছতে বৃহস্পতিবাৰে পুৱাই মা কামাখ্যা ৰাখি খেললৈ পঞ্জাব কিংছৰ কেইবাগৰাকীও খেলুৱৈ কামাখ্যা মন্দিৰ দৰ্শন কৰিলে শশাংক সিং আৰু আশুতোষ শৰ্মাই ৰাজস্থান ৰয়েলছৰ পৰিচালক মণ্ডলীয়ে দৰ্শন কৰিলে কাজিৰঙা বৃহস্পতিবাৰে দলটোৰ পৰিচালনা সমিতিৰ 15জন বিষয়ৰ বাবে উপস্থিত হয় কাজিৰঙাত ৰিয়ান পৰাগক ভাৰতীয় দলত স্থান লাভৰ পোষকতা কৰে ৰাজস্থান ৰয়েলছৰ পৰিচালনা কমিটিয়ে বিভাগীয় শাস্তিৰ সন্মুখীন হোৱা মহিলা গৃহৰক্ষী জোৱানক লৈ ফেচবুক পোষ্ট জুবিন গাৰ্গৰ পোচাকৰ সৈতে থকা নীতি নিয়মৰ কথা দোহাৰি জুবিন গাৰ্গে ভালপোৱা শাস্তিযোগ্য হ'ব নোৱাৰে বুলি মন্তব্য কৰিছে গোৱালপাৰা জুবিনৰ সংগীতানুষ্ঠান গোৱালপাৰা চহৰৰ পি আৰ গৰমেণ্ট স্কুলৰ খেলপথাৰৰ জুবিনৰ সংগীতানুষ্ঠান গোৱালপাৰা ৰঙালী বিহু সন্মিলনীয়ে এইবাৰ অতিক্ৰম কৰিলে 75 বছৰ গ্ৰীষ্মকালত আনাৰসেৰে ভৰিছে ত্ৰিপুৰাৰ ভিন্ন প্ৰান্তৰ বজাৰ আগৰতলা চহৰত অধিক দামত বিক্ৰী হৈছে আনাৰস দাম বৃদ্ধিৰ পিছতো আনাৰস কিনিছে গ্ৰাহকে গোগামুখত উদযাপন জননেতা ভীমবৰ দেউৰীৰ 121 সংখ্যক জন্ম জয়ন্তী গোগামুখ ৰাজহুৱা প্ৰেক্ষাগৃহত দেউৰী পূজাৰীসকলৰ দ্বাৰা মাংগলিক অনুষ্ঠানেৰে জননেতা ভীমবৰ দেউৰীৰ 121 সংখ্যক জন্ম জয়ন্তী পালন কৰা হয় ডিগবৈ 478 সংখ্যক শ্ৰী শ্ৰী বদলা পদ্ম আতাৰ আৱিৰ্ভাৱ আৰু সমন্বয়ৰ সাংস্কৃতিক মহোৎসৱৰ ব্যাপক প্ৰস্তুতি শ্ৰী শ্ৰী বদলা পদ্ম আতাৰ উদ্যোগত তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সহযোগত অহা 18, 19 আৰু 20 মে'ত তিনিদিনীয়া কাৰ্যসূচী মুক্তিৰ পূৰ্বে চৰ্চাত এখন অসমীয়া বোলছবি 24 মে'ত স্বৰ্গগৃহলৈ আহিব বোলছবিৰ প্ৰতিশ্ৰুতি ড্ৰাগছৰ ভয়াৱহতাক লৈ নিৰ্মাণ কৰা হৈছে ছবিখন ছবিখন চাবলৈ আলফা স্বাধীনৰ আহ্বানৰ পিছতে আৰম্ভ হৈছে ব্যাপক চৰ্চাৰ জোনমণি ৰাভাৰ প্ৰথম মৃত্যুবাৰ্ষিকীত উচুপি উঠিল মাতৃ সুমিত্ৰা ৰাভা এটা বছৰে হেৰুৱালে পুত্ৰ আৰু জীয়ৰীক জোনমণি ৰাভাৰ বাসগৃহ সৃষ্টি হৈছে শোকাকুল পৰিৱেশ কৃষকৰ ওপৰত মন্ত্ৰী যোগেন মোহন ট্ৰেক্টৰে মাটি চহাইছে মন্ত্ৰী যোগেন মোহনে মাহমৰা সমষ্টিৰ লিকচন চেলেং গাঁৱত সমূহীয়া হাল জোৰা কাৰ্যসূচীত অংশগ্ৰহণ মন্ত্ৰী যোগেন মোহনৰ তেজপুৰৰ ৰাজপথত বিশেষ বাৰ্তালৈ এজন বিশেষ ব্যক্তি গছপুলি ৰোপণৰ বাবে সজাগতা বিলাইছে সামগ্ৰী সূৰ্যত আছে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰাত গছৰ প্ৰয়োজনীয়তা সন্দৰ্ভত সজাগতা বিলাইছে প্ৰকৃতিৰ বাবে লোকজনে পুৰণি গুদামত ৰাষ্ট্ৰীয় ডেংগী দিৱস পালন ডেংগীৰ সংক্ৰমণ সম্পৰ্কে মানুহৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে প্ৰতি বছৰে 16 মে'ৰ দিনটো ৰাষ্ট্ৰীয় ডেংগী দিৱস হিচাপে পালন কৰা হৈছে ডিফুত ৰাষ্ট্ৰীয় ডেংগী দিৱস পালন ডিফু চহৰৰ ৱাৰ্ডে ৱাৰ্ডে সজাগতামূলক কাৰ্যসূচী ডেংগী নিয়ন্ত্ৰণৰ বাবে ৰাইজৰ মাজত সজাগতা কাৰ্যসূচী বিগত দুটা বৰ্ষত ডিফুত সংহাৰ চলাইছিল ডেংগীয়ে বিগত বৰ্ষত ডিফু আৰু পাৰ্শ্বৱৰ্তী অঞ্চলত ডেংগীত মৃত্যু হৈছে 6জনৰ আক্ৰান্ত লোকৰ সংখ্যা মুঠ 13,069 জন জানুৱাৰীৰ পৰা এতিয়ালৈকে ডেংগীত আক্ৰান্ত হৈছে 15জন লোক ধেমাজিৰ ৰাষ্ট্ৰীয় ডেংগী দিৱস পালন জিলাখনৰ প্ৰতিটো ব্লকৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে সজাগতা সভা জিলাখনৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডক্টৰ কুলেন চন্দ্ৰ বৰগোহাঁয়ে সদৰি কৰিলে স্বাস্থ্য বিভাগে লোৱা পদক্ষেপৰ কথা বিশ্বনাথৰ গ্ৰামীণ শিশু সুৰক্ষা সমিতিৰ শিশু গৃহত আশ্ৰয় গ্ৰহণ কৰি থকা পৰিচয়বিহীন 3টা শিশুৰ পিতৃ মাতৃৰ সন্ধান বিচাৰিছে শিশু সুৰক্ষা সমিতিয়ে শিশু গৃহত আছে 8 বছৰীয়া বিকাশ টংলা 7 বছৰীয়া জোনমণি কুটুম আৰু বি কে নামৰ 5 বছৰীয়া শিশুটি বয়ন শিল্পৰ দ্বাৰা নিজকে সংস্থাপিত কৰিবলৈ সক্ষম হৈছে এগৰাকী বিশেষভাৱে সক্ষম যুৱতীয়ে
আঁঠুৰে খোজকাঢ়ি সম্পন্ন কৰিছে নিজৰ সকলো কাম বাধাৰ প্ৰাচীৰ ভেদি জীৱন জিনিছে লক্ষীমপুৰ জিলাৰ লালুক এক নম্বৰ পুখুৰীয়া গাঁৱৰ কণমাই গগৈয়ে কাজিৰঙাত পৰ্যটকৰ অন্যতম আকৰ্ষণ ধনেশ পক্ষী ভিন্ন প্ৰজাতিৰ পক্ষীৰ আৱাসভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম হ'ল ধনেশ পক্ষী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তিনি প্ৰকাৰৰ ধনেশ পক্ষীৰ আৱাসস্থলী পদ্মশ্ৰী ডক্টৰ বিৰুবালা ৰাভালৈ ইউ পি পি এল দলৰ শ্ৰদ্ধাঞ্জলি ইউ পি পি এল দলৰ মহিলা শাখাৰ উদ্যোগত আয়োজিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কোকৰাঝাৰ চহৰৰ মহাত্মা গান্ধী শিশু উদ্যানত অনুষ্ঠিত হয় বিৰুবালা ৰাভাৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জনোৱা হয় নানাৰঙী ফুলৰ সমাহাৰেৰে মনোমুগ্ধকৰ হৈ পৰিছে বোকাখাটৰ ৰাজপথ প্ৰকৃতিৰ নিয়মানুসৰি ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হৈছে প্ৰকৃতিৰ ৰং বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথত এজাৰৰ বেঙুনীয়াৰ লগতে সোণাৰুৰ হালধীয়াখিনিয়ে সৃষ্টি কৰিছে অপৰূপ সৌন্দৰ্যৰ পুৰণি গোদাম অঞ্চলৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান শংকৰদেৱ বিদ্যা নিকেতনত বুধবাৰৰ পৰা নতুনকৈ শুভাৰম্ভ কৰা হৈছে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষা বিদ্যালয়খনে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ বাবে প্ৰায় 20 গৰাকী ছাত্ৰ ছাত্ৰীৰ নাম ভৰ্তিৰে আৰম্ভ কৰিছে শিক্ষাবৰ্ষটো যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত অধ্যয়নত এডাল ছাত্ৰ ছাত্ৰীৰ বিশেষ পদক্ষেপ গ্ৰামাঞ্চলৰ চহা কৃষকসকলৰ সৈতে কৃষি বিষয়ক অধ্যয়ন কৰি অনুষ্ঠিত কৰিছে কৃষি মেলা আৰু প্ৰদৰ্শনী অসম কৃষি বিশ্ববিদ্যালয়ৰ 32 জনীয়া ছাত্ৰ ছাত্ৰীৰ দলটোৱে যোৱা জানুৱাৰী মাহৰ পৰা কেইবাখনো গাঁৱত কৰিছিল ব্যৱহাৰিক অধ্যয়ন জাগৰুদৰ তৰাণী কলবাৰী গাঁৱত উদ্ধাৰ কৰা হৈছে এটা প্ৰকাণ্ড অজগৰ এটা দ খাৱৈত উপস্থিত বৈদ্যুতিক ট্ৰান্সমিটাৰৰ তলত আবদ্ধ হৈ আছিল প্ৰায় 15 কিলোগ্ৰাম ওজনৰ অজগৰটো মানুহৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ অজগৰটোৱে বালিৰ মাজত আত্মগোপন কৰিছিল বাইহাটা চাৰিআলিত বিনামূলীয়া চিকিৎসা শিবিৰ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ আৰু ৰাষ্ট্ৰীয় বজৰং দলৰ উদ্যোগত শিঙাৰপাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত আয়োজন কৰা হয় উক্ত শিবিৰৰ আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ